চৰাইদেউ জিলাৰ দিচাং পানীত অঘটন। ডিব্ৰুগড়ৰ পৰা সোণাৰী অভিমুখে অহা AS06AC8156 নম্বৰৰ ট্ৰেভেলাৰখনে নিয়ন্ত্ৰণ হেৰুৱাই দিচাং নদীৰ পকী দলঙৰ ৰেলিং ভাঙি নদীত পৰে। যদিও দলঙৰ কাষেৰে যোৱা তৈল পৰিবাহী পাইপত গাড়ীখন লাগি ধৰাত সৌভাগ্যক্ৰমে যাত্ৰীসকল ৰক্ষা পৰে। জানিব পৰা মতে ট্ৰেভেলাৰখনত 30 যাত্ৰী আছিল। আমি ডিউটিবলৈ আহিছিলোঁ ইয়াত দলঙত। আমি ছবছৰ আমাৰ ডিউটি থাকে, 15 আগষ্ট এনেকৈ আমি ডিউটি কৰোঁ ইয়াতে দলঙত। আমি আহি জাষ্ট ৰখিছোঁ, সিফালৰ পৰা গাড়ীখন আহি আছিলে ডিব্ৰুগড়ৰ কিবা CMS নে কি বুলি কয়, আমাৰ ওচৰৰে হয় বাগান, খনা বাগানৰ মানুহখিনি, তেওঁলোকে আহি আছিলে। আহি দলঙৰ তলত গাড়ীখন সোমাই গ'ল তললৈ, ৰেলিং ভাঙি সোমালে, ৰেলিং ভাঙি সোমাই গ'ল। তাৰপৰা আমি দৌৰ মাৰি মানে মানুহখিনি উদ্ধাৰ কৰিবলৈ আমি চেষ্টা কৰিছোঁ চবেই, আৰু উদ্ধাৰ কৰিলোঁ চব সকলোকে। কিমানজন যাত্ৰী আছিলে তেওঁলোকক আমি সুধিলোঁ, ড্ৰাইভাৰ লগাই 23 বুলি কৈছে। মানে কোনোজনে হতাহত মানে হেৰি নিহত নাই, তেনে অলপমান দুখ পাইছে, হাতে চাতে এনেকৈ চালডাল ছিঙিছে। প্ৰথমতে ৰক্ষা পৰিলে, মানে প্ৰথমতে ৰক্ষা পৰিছে তেওঁলোকে। দলংখন আয়ুস গ'ল, বহুত দলংখনটো একদম বহুত পুৰণি দলং এখন। দলংখন মানে চৰকাৰে কিবা ব্যৱস্থা লৈছিল দলংখন বনোৱাৰ ভিতৰত? ব্যৱস্থাটো বনাব বুলি এতিয়া আমি শুনিহে আছোঁ খালি, বনাব বুলি নতুনকৈ দলংখন বনাব বুলি কৈছে। আৰু দলংখন বহুত সৰু ঠেক দলং, দুখন গাড়ী ক্ৰছ নহয়, ক্ৰছ কৰিব নোৱাৰে, সম্ভৱে নহয়। মানে দুৰ্ঘটনাটো কি কাৰণে সংঘটিত হৈছে বুলি গম পাইছিলে? দলঙৰ ওপৰত যিটো মানে ৰেলিং, ৰেলিঙৰ তাত কিবা গাড়ী পাৰ হ'ব নোৱাৰাকৈ, ডাঙৰ পাৰ হ'ব নোৱাৰাকৈ মানে তাত কিবা এটা ওখকৈ বনাই থোৱা আছে, পিলাৰ দিয়া আছে, পিলাৰৰ ওপৰত উঠিয়ে গাড়ীখন তলত পৰিছেগৈ। মানে PW বিভাগৰ মানে যিটো পিলাৰ দিছিলে, এইটো PW বিভাগে দিছে, কি কাৰণে দিছে সেইটো আমি নাজানিছোঁ। কাৰণে দুৰ্ঘটনাটো কেনেকৈ মানে আমি আজি মানে 26 জানুৱাৰীৰ কাৰণে আমাক মানে ভিটিপি ডিউটি দিবলৈ আহিছিলোঁ। আমি দলঙত প্ৰায় আমি 6 বছৰ থাকে ডিউটি, তো গতিকে আমি আহি জাষ্ট ৰখিছোঁহে, ৰখিছোঁ সিফালৰ পৰাও গাড়ীখন আহি আছিলে। আমি এফালৰ পৰা দুখাম মুখামুখি তাৰমানে, সিফালৰ পৰা আহি দেখিছোঁ গাড়ীখন দলঙৰ তলত পৰি গৈছে, মানে পৰি গ'ল তাৰমানে। আমি মটৰচাইকেলখন ৰখাই মানে আমি দৌৰ মাৰি গৈছোঁ। নৱনিৰ্মিত দলং নেকি এখন? এইখন দলংখন বহুত বছৰ পুৰণা, গৰাখনীয়া ৰোডটোৰ কাৰণে বছৰ আছে। গৰাখনীয়া ৰোডটো চলি আছিলে, বাৰিষা সময়ত কৰিছিলে, কৰি পিনে এতিয়াতো ক'ত একো কামেই নিদিলে, এইটো কোনো একো কাম দিয়া নাই কিন্তু।